So hello guys, মই actually the Voya microphone at the Flipkart order কৰিছিলোঁ. So আজি finally আহি গৈছে. এটো আপোনাৰ কল এটো আহিছে. মোৰ তিন দিনৰ আগতে মই actually booking ইয়াৰ কৰিছিল. হেৰি কৰিছিলোঁ. Booking কৰিছিলোঁ. So আজি আহি গৈছে. So খুবেই Flipkartলে ধন্যবাদ দিব লাগিব. ইমান কালে দিছে delivery. So actually মই যেতিয়া ভিডিও বনাও সো তার আওয়াজটো actually আপোনালোকে ক্লিয়ার কে শুনি না পায় সো মই ভাবিলো এটা মাইক্রোফোনে কিনো তারপর আপনার মানে ভয়েসর ইয়ার পাছৰ পৰা আপোনালোকে ভয়েসর একো প্ৰবলেম না পাবো পুরা ক্লিয়ারে শুনি বলে পাবো সো আপোনালোকে গেটো দেখুৱাই আছো কেনে কে হেৰি কৰে ইয়ার হেৰিটো দেখুৱাই আছো আপোনালোকক ইয়ার প্রাইসটো আছিলে 540 এন্ড মডেলটো হৈছে বয়া বাই M1 হয় সকলো দেখুৱাই আছো কাছে কোলো সাবলৈ মন গৈছে অনকালে খুলি যাবে ফালি পেলাম ফালি পেলাই খুলিব জানা নাই এইটো খালি পেলাব পাৰো এইটো আসল বস্তুটো হৈছে এইটো বয়া নামটো আছে বয়া বয়া ইয়াত শর্ট ফর্ম দিয়া আছে BYM1 এন্ড প্যাকেট কো এনেকুয়া ইয়াত কি দিয়া আছে ফেচার্স আপনি হেৰি দিয়া আছে ক্লিপ অন মাইক্রো মাইক ফর স্মার্টফোন DSLR কেম রেকর্ডার মানে ক্যামেরা রেকর্ড কৰিব পাৰি অডিও রেকর্ডার এক্সেট্রা অমনি ডিরেকশনাল কন্ডেন্সার মাইক্রোফোন হাই কোয়ালিটি কন্ডেন্সার ইজ ideal for video used and the low handling noise tenike diya ase aru apnar specifications to diya ase frequency range kiba kibi gute heri to diya ase aru ear connector jitu niki dikhol hobo etu 3.5 mm hobo so ki koy asno khuliye dikho खुल जा सी देखते रहेगा बस टुकुला डाल आई से ये टुकुला एंड ये तो अपना कार्ड कार्ड हो एंड यहाँ तो अपना कहने के कोट लगा बोला गया तो अपना रुटे ये तो किताब दिया से होलू ऐसा किताब है সো টোপোলাটো বহুত ধুনীয়া লাগিছে একচুৱেলি লৈ যাবলৈ বঢ়িয়া হ'ব ইয়াত সো ফাইনেলি এইটো আছে আৰু ভিতৰত এটা বস্তু আছে এইটো এইটো কি বস্তু নাজানো ক্লিপ হ'ব পাৰে মই ভিডিঅ' চাইছিলোঁ ক্লিপেই হ'ব পুৰা এটা লগাই থৈ দিছে ভাই ইয়াত আপোনালোক কাহ হৈ আছো একচুৱেলি চৰি চ' ইয়াত অকল বেটেৰী এটা দিছে এণ্ড এইটোতো পলিথিনটো আছিলে তাৰপিছত এইটো ইনজেক্টৰ চাইড মোবাইলত সোমোৱা এণ্ড আপোনাৰ এইটো ক্লিপটো লগত আহিছে ইয়াত ক্লিপটো এনেকৈ লগাব পৰাকৈ ক্লিপ এটা দিছে এইটো হৈছে মাইক্ৰফোনৰ এই ওপৰত থকা সেইটোত লগাব লাগিব সো ফাইনেলি এইটো এনেকুৱা আহিছে সো যেনেকে মই ভিডিঅ'ত চাইছিলোঁ এনেকে চেম বয়া এণ্ড ইয়াত চুইচ এটা আছে চুইচটো আপোনাৰ হেৰি হ'ব কেমেৰা অফ স্মাৰ্টফোন তেনেকৈ এইটো আপুনি এনেকৈ আপ এণ্ড ডাউন কৰিব পাৰি সো আৰু দীঘলটো দেখুৱাই আছোঁ যথেষ্টখিনি দীঘল আছে
গুটে মানে রুমটো টানি যেটু জায়গালে আপনি যিমান দূৰৰ পৰা হেৰি কব বিচাৰে ইমান দূৰৰ পৰা কব পাৰি ইমান দিব সবাৰ যথেষ্টখিনি দিব আছে এইটো এইটো আছে সো এইটো ইমান দীঘল লম্বা সব এইটো ইমান দীঘল আৰু আছে ইফালে সো যথেষ্টখিনি দীঘল আৰু খুবই ভাল পালো বস্তুটো হেৰি নহয় এইটো লৈ ফুৰিবলৈ আকৌ মোনা এটা দিছে বক্সা বক্সাটোতো নালাগে যেনিবা বক্সটো নালাগে দিয়া তাৰপিছত এইটো আছিলে ফাইনেলি আজি মই পালোগে এণ্ড তিনিদিনৰ আগতে মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত চ' ফ্লিপকাৰ্ট সোনকালে ডেলিভাৰী হেৰি কৰিছেগৈ চ' আজি মই আছিলোঁ গুৱাহাটীত গুৱাহাটীত সোনকালে আহে কিন্তু আমাৰ মই একচুৱেলিটো ধেমাজিৰ হয় চ' ধেমাজিত অলপ চাৰি পাঁচদিনমান লাগে ইয়াৰ পৰা যাওঁতে চ' ইয়াত বেটেৰী এণ্ড আপোনালোকে চ' এইটো আছিলে একচুৱেলি এইটো হেৰি ভৰাব পৰাটো এইটো এইটো ভৰোৱা হেৰিটো এণ্ড আপোনাৰ এইটো কলাৰত লগোৱাটো আছিলে এণ্ড এইটো বেটেৰী লগোৱা হয় ভিতৰত বেটেৰী লগাইছিলোঁ এণ্ড এইটো অফ অন বুটামটো আছে বেটেৰী ভিতৰত আছে এইটো খুলি ইয়াত আছিলে এণ্ড এনেকুৱা কিতাপ এখন দিছে আপোনাৰ ইয়াত চব দেখুওৱা আছে কেনেকৈ এবাৰ পঢ়ি ল'ব লগোৱাৰ আগতে বক্সটো আছিলে এইটো এণ্ড কাৰ্ড এটা এনেকুৱা দিছে তাৰপিছত এইটো বস্তু মই জনা নাই এইটো পঢ়িবগৈ লাগিব এইটো ক'ত ইউজ কৰে ডাঙৰ পিন হ'লে কেমেৰা চেমেৰা চেট ডি এছ এল আৰত লগাই পিনি লগাই এইটো মোৰ মোবাইলত কাম নাই এণ্ড আৰু এইটো আছিলে পেকেটটো বয়া ইয়াত শ্বৰ্ট ফৰ্মত লিখা আছে বি বি ৱাই এম ওৱান এইটো বহুত ভাল তাৰপিছত এইটোতো মোৰ ড্ৰাইভত আছিলে চ' হেল্ল' গাইজ মই ফাইনেলি ফোনটো লগাই চাইছোঁ ইনজেক্ট কৰিছোঁ মোবাইলত এণ্ড এইটো মোবাইলটো মই দূৰত থ'ম এণ্ড মই যিমান পাৰি পিছফালে যাব পৰা হেৰিত মই গৈ পিনি মানে আপুনি চাওঁ মানে কিমান দূৰৰ পৰা কানেক্ট কৰিব পাৰে চ' ইমান দীঘল আছিলে এইফালে বস্তুকেইটা আছিলে চ' মই মোবাইলটো ইয়াত থৈছোঁ মোবাইল ইয়াত থৈ লওঁ তাৰপিছত কিমান দূৰত যায় আপোনালোকক দেখুৱাই আছোঁ চ' ক'ব কমেণ্ট বক্সত ইয়াৰ পৰা হ'বগৈ নাই বেছি ডাউন গ'ল বাস ইতনামে আ যায়গৈ না ইয়ে দেখো মোবাইল ইয়াত ওয়ালটোর ওসরত মই যাম এফালে ওয়ালটোর হেরিত সো ইমান দিগলকে যাব পারি আর ইফালে লাগি ধরলে একচুয়ালি ইয়াত লাগি ধরেছে এন্ড ইমান পিছফালের পর আপনাদের আরামসে আওয়াজটো ক্লিয়ারলি যায় চ' এইটো অন কৰাই আছে মই অফ কৰি থৈছোঁ নেকি বুলি ভাবিছিলোঁ চ' তেনেকৈ আপোনালোকে আৱাজটো কেনেকৈ ক্লিয়াৰ হৈছেনে নাই কমেণ্ট বক্সত কমেণ্ট কৰিব চ' থেংক ইউ